নমস্কাৰ বন্ধুসকল, আজিৰ এটা অন্যতম ভিডিঅ'ৰ মাজলৈ মই অংকুৰে আপোনালোকক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকে হয়তো ভাবিছে মই আকৌ আজি এইবোৰ কি দেখুৱাই আছোঁ। বন্ধুসকল শুনক, মানে কি হ'ল, মই যোৱা কালিয়েই আমাৰ ঘৰৰ পৰা মোৰ লগৰটোৰ ৰুমলৈ আহিলোঁ, কাৰণ আজি মই এটা ৰেল যাত্ৰা কৰিম লখিমপুৰৰ পৰা মুকংচেলেক ৰেলৱে ষ্টেচনলৈ। আৰু লখিমপুৰৰ যিটো ৰেলৱে ষ্টেচন আছে মোৰ লগৰটোৰ ৰুমটোৰ একেবাৰে ওচৰতে, গতিকে মই লগৰটোৰ ৰুমলৈকে গুচি আহিলোঁ। আৰু মই ৰাতিপুৱা 2:45 সাৰ পালোঁ, আৰু সাৰ পাই মই গা পা ধুই মেলি এতিয়া চাওক 3:22 হৈছে, আৰু আমাৰ ট্ৰেইন আছে 4 বজাত। আৰু আমি এতিয়া আহি আছোঁ বাইক লৈ লখিমপুৰ ৰেলৱে ষ্টেচনলৈ। ভিডিঅ'টো শেষলৈকে চাই থাকক। ইয়াৰ পৰা আৰু বেছি দূৰ নাই ষ্টেচনলৈ, আৰু 1 কিলোমিটাৰমান গ'লে আমি লখিমপুৰ ৰেল ষ্টেচন পাই যাম। বন্ধুসকল, ফাইনেলি আমি পাই গ'লোহি লখিমপুৰ ৰেল ষ্টেচন, আৰু মোৰ লগতে ইহঁতি দুটাও আহিছে। আৰু ইহঁতি মানে মোৰ লগৰ দুটা, এটা নাম হৈছে অভি আৰু এটা নাম হৈছে ৰক্তিম। আমি মানে তিনিওটা। এতিয়াও ট্ৰেইন আহিবলৈ আৰু আধা ঘণ্টামান সময় আছে, গতিকে আমিনো ইমান দেৰি কি কৰিম, ইফালে সিফালে ষ্টেচনৰ ঘূৰি ঘূৰি আমি এনেকৈ টাইমটো পাছ কৰি আছোঁ। আৰু ইহঁতিও বোলে মোক একেবাৰে ট্ৰেইনত উঠাইহে ঘৰলৈ যাব। চাওকচোন ৰাতিপুৱা পৰিৱেশটো কিমান ধুনীয়া হৈ আছে ষ্টেচনত। এয়া ফাইনেলি আমাৰ ট্ৰেইনখন আহি গ'ল। এইখন হৈছে আমাৰ গুৱাহাটীৰ পৰা মুকংচেলেকলৈ যোৱা লাচিত এক্সপ্ৰেছ। তো বন্ধুসকল, ইহঁতক বাই বাই দি মই ট্ৰেইনত উঠি ল'লোঁ, আৰু ট্ৰেইনত উঠি মুকংচেলেক অভিমুখে যাত্ৰা কৰি আছোঁ। আৰু এতিয়ানো মই আপোনালোকক কি কি দেখাব পাৰোঁ, ভিডিঅ'টো শেষলৈকে চাই যাওকচোন। আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো লাইক কৰিব, আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা হৈছে। তো ভিডিঅ'টো চাই যাওক। বন্ধুসকল চাওকচোন, বাহিৰত কি সুন্দৰ দৃশ্য, অসমৰ সেউজীয়া পথাৰ, দূৰৈত পাহাৰৰ ৰেখা। প্ৰকৃতিৰ মাজত এনে ৰেল যাত্ৰা কৰাটো কিন্তু এক অন্যতম অভিজ্ঞতা। বন্ধুসকল, আপোনালোকে বাৰু ৰেল যাত্ৰা কৰি পাইছেনে? কমেণ্টত জনাবচোন। আৰু যিসকলে ৰেল যাত্ৰা আজিলৈকে কৰি পোৱা নাই, তেওঁলোকেও এবাৰ ৰেল যাত্ৰা কৰি চাব, কিন্তু সঁচাই বহুত বেছি ভাল লাগিব। আৰু আমি এনেকৈয়ে অচিনাকি মানুহৰ লগত চিনাকি হৈ কথা বতৰা পাতি পাতি আমি মুকংচেলেক অভিমুখে আগবাঢ়ি গৈ আছোঁ। আৰু অলপ সময় লাগিব, তাৰপিছতে আমি মুকংচেলেক ৰেলৱে ষ্টেচন পাম। আৰু তাতে মোৰ অলপ কাম আছে, আৰু কামবোৰ কৰি আকৌ আবেলি ট্ৰেইনতে মই ঘৰলৈ উভতি আহিম। কিন্তু আবেলি আহোঁতে মই লাচিত এক্সপ্ৰেছত নাহোঁ, আমাৰ যিখন মুকংচেলেক ডেকাৰ গাঁও আছিলে নেকি, সেইখন ট্ৰেইনতে আমি ঘৰলৈ উভতি আহিম।
তো বন্ধুসকল আমি আহি ফাইনেলি মুকংচেলেক ৰেল ষ্টেচন পাই গ'লোহি আৰু ইয়াতে আমি নামিব লাগিব কাৰণ ইয়াৰ পৰা ৰেলখনো নাযায় আমিও নাযাওঁ গতিকে আমি ইয়াতে বেগ চেগ হাতত লৈ নামিব লাগিব মানে নামিছোঁ আৰু নাজানো আজিৰ ভিডিঅ'টোত আপোনালোকক আমি কি দেখাব পাৰিলোঁ কিন্তু ভিডিঅ'টো শেষৰলৈকে চাই থকাৰ বাবে আপোনালোকক মই অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা হৈছে আৰু ধামাকা ভিডিঅ' আপোনালোকৰ মাজলৈ আহি আছে ধামাকা বাইক ৰাইড আপোনালোকৰ মাজলৈ আহি আছে তেতিয়ালৈকে আপোনালোকে অপেক্ষা কৰি থাকক আপোনাৰ দিন শুভ হওক ধন্যবাদ জয় আই অসম